हेलो एवरीवन, गुड इवनिंग। आरो वीडियो तो जो आकाले पर शूट करिया आसु, ब्लॉग तो आरंभ करिम बुली जो आकाले पर आरंभ करिया आसु, एटा लगे कंप्लीट हुआ ना। आरो की जे खिचड़ी ब्लॉग बनिबो गय आसे त ना जानु। जो आकाले कॉलेजत आसिले प्रोग्राम आसिले आरो आमार सबरे सिनाकी बहुत रे सिनाकी जे हकले नोवेल पहे तेलुग कारण एकदम सिनाकी नाम अनुराधा हमबुजे बायदो आसिले आमार खुबै प्रिय तेओ। আর বহুত কেখন নবেল পড়িছো মই, ভাল লাগে পঢ়ি। লিখনিবিলাক বহুত ধুনীয়া। কালি লগ পালোঁ, প্রোগ্রাম আছিল আর অলকানন্দ গানটো যোনে লিখিছে মৈত্রী পাত্রৰ, তেও আহিছিল। তো অলপ অলপ সৰু সৰুকৈ ব্লগ মানে ভিডিও শ্যুট কৰিছিলোঁ। ভাবিছিলোঁ প্ৰথমে একেলগতে বেলেগ বেলেগকৈ দিম বুলি, কিন্তু এতিয়া দেখিছোঁ নাই, বেছি দীঘল হোৱা নাই। সেইকাৰণে কালি আৰু আজিৰ ভিডিঅ'খিনি একেলগে মই দিম বুলি ভাবিছোঁ। আৰু অলপ আগত আহি পাইছোঁহে, খেলিবলৈ গৈছিলোঁ। খেল আছিলে ওচৰৰ ফিল্ড এখনত। মই ভাইটি ভণ্টি চবকে লৈ গৈছিলোঁ, মাহঁতো গৈছিলে। অলপ আগত আহি গা পা ধুই ভাত মেলি খাই আজৰি হৈছোঁহে। তো খেলিলোঁ, দৌৰ খেলিলোঁ বহুত দিনৰ মূৰত। লাষ্ট যোৱা বছৰে খেলা, কলেজিক পাতোতে খেলা দৌৰা, প্ৰেক্টিছ নাই কোনো ধৰণৰ। আজি খেলিলোঁ, পালোঁ। ভাইটিও পালে, ভণ্টিও পালে, যিকেইটা খেলিছিলোঁ গোটেইকেইটাতে পালোঁ। আৰু এতিয়া আপোনালোকে সেই আগৰ ক্লিপখিনি চাওক আৰু ভিডিঅ'টো কণ্টিনিউ কৰি গৈ থাকিম, আপোনালোকে চাই গৈ থাকিম। পাহাৰ বগাইছোঁ নাজানো কি হ'ব, অন্ধকাৰ। চাহ খাব আহিছোঁ। এইফালে মুৰাদা, এইফালে তামান্না বা, আৰু এইফালে আমাৰ খাইছা। খাই আছে ন, স্কিপ নকৰিবা। হেই গাইজ, ইটস মি জফু জাকাস এণ্ড হিয়াৰ ইজ তাম্মি এণ্ড হাই গাইজ সুদর্শনা, সে হাই, ওকে বাই। ৱেলকাম টু আৱাৰ নিউ ব্লগ। আৰু কলেজৰ পৰা কল খাই খাই হে গাইজ, আমি আছোঁ কলেজত আৰু আজি ক্লাছ নাই, ৱৰ্কশ্বপ এটা আছে। আৰু আমাৰ ফেভৰেট ফেভৰেট মানুহ আহিছে, মৈত্ৰী পাত্ৰ আহিছে, অলকানন্দ গানটো যোনে লিখিছিলে, আৰু অনুৰাধা শৰ্মা পূজাৰী, অনুৰাধা শৰ্মা পূজাৰী আমাৰ ফেভৰেট। আমি মাত্ৰ লগ পাই আহিছোঁ আৰু চাহ দি আহিলোঁ, চব যোগাৰ কৰি ফিলিং একদম মানে কি ক'ম আৰু বেলেগ। আৰু মিটিংখন হ'ব আমাৰ চেণ্ট্ৰেল লাইব্ৰেৰীত, তালৈ যাওঁ। হ'ল মেমত আহিল, বাইদেউ পেচাত এগৰাকী ডক্টৰ, এগৰাকী গাইনোকলজিষ্ট, আৰু চাকৰি জীৱনৰ অগণন ব্যস্ততাৰ মাজতো, প্ৰেছাৰৰ মাজতো সুন্দৰ।
নারী আর সৃষ্টিশীলতার বিষয়ে কব লাগিব বলে সঞ্চালক যেহেতুকে মোক ইয়াতে করা হয়েছে। প্রথমতে কবলে গেলে সঞ্চালকর কিমান ভূমিকাও ইমান না থাকে। মোর ভাল লগা গল্প বলে কলে তেনেকে ভাবি চালে তেনেকুৱা ধরনের মানে নিজে নিজের ক্ষেত্রে বিচারিয়ে নাপাও কিন্তু ভাল ভাল নহয় দেখুন এনেকা লাগে। কিন্তু তথাপিও গুণাদে কলে গল্প আমার খুব খাজানা নিদিয়ে কি হয় ক্লাস মেইনটেইন হয় অলপ মানিবলে টান কথাটো কিন্তু কথা एक और बहुत बढ़िया रेस प्लीज गिव देम अ फास्ट सेकंड क्वालिफाइड नहीं है बाइक देखे तो गोइबो कर हार्ट बीट फास्ट कर देगा वो बजा के से वो पहले हो गई আমারও রেডি বই বই খা আজিৰ ভিডিঅ'টো আছিল ইমানেই। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদিহে ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু যদি এতিয়ালৈকে কোনোবাই ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আকৌ আহি আছে এটা ভাল ভাল নতুন ব্লগ আহি থাকিব, আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। আৰু আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। তেন্তে আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে বাই।